হেল্ল' গাইজ, মই পংকী কিচেনলৈ মই আপোনালোকক পুনৰ আকৌ এবাৰ স্বাগতম জনাইছোঁ। আৰু আজি একেবাৰে আমাৰ ডিব্ৰুগড়ত সঁচা কথা ক'বলৈ গ'লে বহুত ঠাণ্ডা পৰিছে, আৰু এই ঠাণ্ডাতে ভাবিলোঁ আপোনালোকক এটা ৰেচিপি দিওঁ। ৰেচিপিটো একেবাৰে চিম্পল, চিলি চিকেন। যিহেতু এইটো মোৰ বহুত দিনৰ পৰাই ৰিকুৱেষ্টো আছিল, কিন্তু এনেকৈ থাকি গৈছিল আৰু কৰিম কৰিম দিম দিম দিমকৈ। কিন্তু আজি ভাবিলোঁ ডাৱৰীয়া বতৰ, খাবলৈও ভাল লাগিব আৰু লগতে আপোনালোকৰ লগতো মই অলপ শ্বেয়াৰ কৰি দিওঁ। তেন্তে আপোনালোকে চাই থাকক, একেবাৰে চিম্পল ৰেচিপি, কেনেকুৱা লাগে জনাব লাষ্টত কমেণ্ট বক্সত। আপোনালোকে প্ৰথমৰ পৰা লাষ্টলৈকে ভালকৈ ভিডিঅ'টো চাব আৰু এদিন বনাই খাই চাব আৰু। ঠিক আছে, মই তেন্তে বনাওঁ, আপোনালোকে আহক মোৰ লগত চাই থাকক। এতিয়া আহক তেন্তে মই আপোনালোকক চিলি চিকেন মোৰ ষ্টাইলত মই কেনেকৈ খাওঁ আপোনালোকক দেখুৱাই দিওঁ। এয়া চাওক, 1 কেজি মই চিকেন লৈছোঁ আৰু তাৰ কাৰণে মই কি কি লৈছোঁ আপোনালোকক দেখুৱাই দিছোঁ। এয়া লৈছোঁ কৰ্ণফ্ল'ৰ আৰু এয়া ময়দা, কণী লৈছোঁ 2টা, তাৰপিছত লৈছোঁ এয়া নিমখ আৰু এয়া চাওক জালুকৰ গুড়ি, এয়া হৈছে আদা আৰু এয়া নহৰু বা মিহি মিহিকৈ মই কৰি লৈছোঁ। তাৰপিছত আৰু এয়া চাওক পিঁয়াজ লৈছোঁ, এনেকৈ এডোখৰ এডোখৰকৈ এৰুৱাই লৈছোঁ। তাৰপিছত এয়া সৰু সৰু টুকুৰাকৈ কেপচিকাম কাটি লৈছোঁ আৰু এয়া নহৰু আদা সৰু সৰু টুকুৰা কৰি লৈছোঁ। আৰু এইখিনি আপোনালোকক মই ষ্টেপ বাই ষ্টেপ এটা এটাকৈ দেখুৱাই গৈ আছোঁ। তেন্তে এতিয়া আহকচোন নেক্সট মই কি কেনেকৈ কৰোঁ আপোনালোকক দেখুৱাই দিছোঁ। এয়া চাওক, প্ৰথমে মই ইয়াত দিম এয়া ময়দা। ময়দা দিছোঁ মই ডাঙৰ চামুচেৰে 2 চামুচ। এয়া কৰ্ণফ্ল'ৰ দিছোঁ 2 চামুচ ডাঙৰ চামুচেৰে। আৰু এয়া জালুকৰ গুড়ি 1 চামুচ আৰু এয়া নহৰু আদা একেলগে দি দিছোঁ। তাৰপিছত আৰু এয়া চাওক কণী 2টা দি দিছোঁ একেলগে। এইখিনি গোটেইখিনি মই একেলগে মিহলাই ল'ম। তাৰপিছত আৰু অকণমান মই ইয়াত চয়া চচ দি দিম দেই, অকণমান মানে মই 2 চামুচ এতিয়া বৰ্তমান, পিছতো দিম আৰু এতিয়া মই 2 চামুচ দি লৈছোঁ। আৰু ইয়াত মই নিজৰ পৰিমাণত নিমখ দিছোঁ, চিকেনখিনি পৰিমাণত আপোনালোকে দিব, মই ইয়াত 2 চামুচ দি দিছোঁ। আৰু এতিয়া আপোনালোকে এইখিনি ভালকৈ মিহলাই ল'ব, হাতেৰে মিহলাওঁ বুলি ক'লেও পাৰিব, নহ'লে হাতেৰে নহ'লে আপোনালোকে হাতা দিও ভালকৈ মিহলাব, কিন্তু মিহলাওঁতে কিন্তু ভালকৈ মিহলাব লাগিব দেই। ঠিক আছে, মই এনেকৈ মিহলাই লৈছোঁ এতিয়া। এয়া চাওক মিহলোৱা হৈ গ'ল। আৰু ইয়াত মই অকণমান ভিনেগাৰ দি দিছোঁ দেই, ভিনেগাৰ 1 চামুচ দি দিলে হৈ যাব। আৰু এতিয়া এইখিনি ভালকৈ আকৌ মিহলাই ল'ম। ঠিক আছে, এয়া মিহলাই মোৰ ৰেডি হৈ গ'ল। আৰু এতিয়া মই এডোখৰ এডোখৰকৈ ফ্ৰাই কৰিম, আপোনালোকে চাই থাকক। এতিয়া চাওক, কেৰাহী মই পাতিলোঁ আৰু কেৰাহীখন গৰম হৈ গ'ল অলৰেডি। আৰু মই এতিয়া ইয়াত তেল দিছোঁ, মই ৰিফাইণ্ড তেল দিছোঁ, আপোনালোকে মিঠাতেলো দিব পাৰে, কোনো কথা নাই যে ৰিফাইণ্ড দিলেই হ'ব। আৰু ঠিক আছে, এতিয়া তেলখিনি তেন্তে অলপ গৰম হৈ লওক, তেতিয়ালৈকে মই অলপ সময় ৰৈ দিছোঁ। এয়া চাওক তেলখিনি গৰম হ'ল আৰু এতিয়া মই ইয়াত এপিচ এপিচ কৰি মই ফ্ৰাই কৰি ল'ম চিকেন। চাওক এতিয়া ইয়াত লাহে লাহে মই গেছটো অকণমান মিডিয়ামত ৰাখিম আৰু এনেকৈ এপিচ এপিচ কৰি মই ফ্ৰাই কৰি ল'ম গোটেইখিনি। তাৰপিছত আপোনালোকক মই দেখুৱাম কেনেকৈ কৰোঁ। এয়া এনেকৈ সিজাই ল'ম আৰু চাওক, কৰ্ণফ্ল'ৰ আৰু ময়দা দিলে এনেকৈ আচলতে লাগি ধৰে ধুনীয়াকৈ, বহুত টেষ্টি হয়। এনেকৈ আপোনালোকে বনাই খাই চাব দেই এদিন। এয়া ঠিক আছে, এইখিনি এতিয়া তেন্তে সিজি লওক, মই এনেকৈ গোটেইখিনি একেলগে ফ্ৰাই কৰি আপোনালোকক মই লাষ্টত দেখুৱাই আছোঁ। ঠিক আছে, এয়া চাওক বনাই আছোঁ, ফ্ৰাই হৈ আছে আৰু এইখিনি
অলেডি অলপ ফ্রাই করা হয়ে গেল আৰু অলপ আছে ফ্রাই কৰিবলে তাৰপিছত গোটেইখিনি একেলগতে ফ্রাই কৰি লওঁ ফ্রাই কৰি আৰু তাৰপিছতে আপোনালোকক দেখুৱাই থাকিম আৰু আজি আমাৰ ডিব্ৰুগড় সঁচা কথা ক'বলৈ গ'লে ইমানেই ঠাণ্ডা পৰিছে নহয় বহুত ঠাণ্ডা বৰষুণো দি আছে বৰষুণ মানে ৰেগুলাৰ মানে ৰাতিপুৱা বৰষুণে দি আছে এতিয়া জাষ্ট কমিছে কিন্তু কি কৰিব ঠাণ্ডা দেখি সেইকাৰণে ভাবিলোঁ আচলতে চিকেন চিলিটো বনাওঁ লগতে আপোনালোকক ৰেচিপিটো দেখুৱাই দিওঁ তেতিয়া চাই থাকক আৰু মই আপোনালোকক বাকীখিনি দেখুৱাম এতিয়া যিখিনি আধা হৈ আছে সেইখিনিয়ে সেইকাৰণে আপোনালোকক এনেকৈ দেখুৱাইছোঁ যে ফ্ৰাই কৰি আছোঁ মানে মাজে মাজে আৰু এই সেইকাৰণে ফ্ৰাই কৰি থাকোঁতে ভাবিলোঁ অকণমান ভিডিঅ'টোকে কৰি লওঁ ঠিক আছে চাই থাকক এয়া চাওক হৈ গ'ল আৰু এইখিনিতো দেখিছে মই আপোনালোকক দেখুৱাইছোঁ এইখিনি চাওক ফ্ৰাই কৰি লৈছিলোঁ যে আৰু এইকেইডোখৰ বাকী আছিল আৰু এইকেইডোখৰ মই কাঢ়ি লৈছোঁ সাত পিচ আঠ পিচ এনেকৈ মই ফ্ৰাই কৰিছোঁ একেলগে গোটেইখিনি আকৌ ফ্ৰাই কৰিলে নিসিজিব যে সেইকাৰণে লাহে লাহে অলপ অলপ কৰি কৰি ফ্ৰাই কৰি ল'লোঁ এয়া চাওক এইখিনি দেখিলে ভালকৈ দেখুৱাই দিছোঁ আপোনালোকক ৰ'ব এয়া চাওক এইখিনি মই ফ্ৰাই কৰি দিওঁ আৰু এতিয়া ইয়াত নেক্সট কেনেকৈ কৰিম আপোনালোকক মই দেখুৱাই দিছোঁ এতিয়াতো চিকেনখিনি মই কাঢ়ি ল'লোঁ আপোনালোকক দেখুৱালোঁ আৰু এতিয়া যিখিনি তেল বাকী আছে এইখিনি চিকেনৰ ইয়াত তেল ওলালে আৰু এতিয়া মই ইয়াত দি দিম এই তেলখিনিতে আপোনালোকে বেলেগ তেল দিওঁ বুলি ক'লেও দিব পাৰিব যদি জ্বলি যায় একেখিনি তেলে আপোনালোকে ব্যৱহাৰ নকৰিব মোৰ কিন্তু চিমত মানে গেছটো সৰু কৰি মই ফ্ৰাই কৰি আছিলোঁ যে সেইকাৰণে তেলখিনি একো জ্বলা নাই ধুনীয়া হৈ আছে আৰু এয়া চাওক এতিয়া এই তেলখিনিত মই নহৰু আদা এই যে গুটি গুটি কৰি সৰু সৰুকৈ কাটি লৈছিলোঁ এইখিনি ইয়াত দি দিছোঁ দেই এয়া এইখিনি আপোনালোকে প্ৰথমে ফ্ৰাই কৰি ল'ব অলপ তাৰপিছত এয়া কেপচিকাম গোটেইখিনি মানে একেলগতে আপোনালোকে দিয়ে দিব আৰু এইখিনি ভাজিবলৈ তেল বেছি ব্যৱহাৰ কৰিব নালাগে যিখিনি বাকী থাকে মইতো সেইখিনি দি দিলোঁৱেই আপোনালোকে যদিও বেলেগকৈ দিয়ে বেছি তেল নিদিব আৰু আৰু এতিয়া ইয়াত আপোনালোকে নিজৰ পৰিমাণত অকণমান নিমখ দি দিব বেছি নহয় আৰু অলপ গেছটো ডাঙৰ কৰি ল'ব আৰু এনেকৈ অকণমান আপোনালোকে এইখিনি তিনি চাৰি মিনিটমান বেছি নহয় বেছি সিজাব নালাগে বেছি সিজালেও ভাল নালাগে তিনি চাৰি মিনিটমান আপোনালোকে এনেকৈ ৰাখি থ'ব গেছটো ডাঙৰ কৰি এয়া চাওক চাৰি মিনিট হৈ গ'ল মই চাৰি মিনিট কৰি ল'লোঁ আৰু এনেকৈ গেছটো ডাঙৰ কৰি মই চাৰি মিনিট সিজাই ল'লোঁ আৰু এতিয়া মই ইয়াত দিম ইয়াত এক চামুচ চাওক এক চামুচ কৰ্ণফ্ল'ৰ লৈছিলোঁ যে আৰু ইয়াত অকণমান পানী দি দিম বাছ এতিয়া এইখিনি মই ইয়াত দি দিম অলপ মানে তেতিয়া গ্ৰেভিটো বহুত ধুনীয়া হয় এয়া চাওক এইখিনি দি দিলে অকণমান আৰু জাষ্ট এনেকৈ মিলাই ল'ব এতিয়া তাৰপিছত ইয়াত এতিয়া মই তেন্তে এই চিকেনখিনি ইয়াত দি দিছোঁ আৰু এতিয়া আপোনালোকে এইখিনি ভালকৈ মিহলাই ল'ব গেছটো ডাঙৰ কৰিয়ে থ'ব দেই তাৰপিছত ইয়াত মই দিম তাৰপিছত টমেট' চচ ডাঙৰ চামুচেৰে মই দুচামুচ দিছোঁ আৰু ইয়াত মই দি দিম এয়া দেখিছে চয়া চচ ডাঙৰ চামুচেৰে মই দুচামুচ দি দিছোঁ চচ হৈ গ'ল আৰু এতিয়া আপোনালোকে ভালকৈ মিহলাই ল'ব ইয়াত মই জলকীয়া দিয়া নাই এক্সট্ৰা আপোনালোকে জলকীয়া যদি ভাল পায় খাই ভাল পায় আপোনালোকে জলকীয়া দি দিব আৰু এতিয়া ঠাণ্ডা দিনত আপোনালোকে ভালেই পাব জলকীয়া দি লৈ খাব গেছটো কিয় ডাঙৰ কৰিছোঁ ইয়াত ধোঁৱাটো একদম বৰ ধুনীয়া হৈছে একদম গোন্ধটো এনেকৈ আপোনালোকে ভালকৈ মিহলাই লওক আৰু বাছ আৰু একেবাৰে কম সময় লাগে কিন্তু ফ্ৰাই কৰোঁতে অলপ সময় টাইম লাগে আৰু কিন্তু বাকীখিনি একেবাৰে সহজতে হৈ যায়
এয়া দেখিলে চিলি চিকেন আপোনালোকক অতি সহজতে মই বনাই দেখুৱাইছো ঠিক আছে মই তেতে এতিয়া এখন প্লেটত সজাই লওঁ ভালকৈ আৰু ইয়া হিজিয়ে গ'ল তেতে এতিয়া মই গেছটো বন্ধ কৰি আপোনালোকক দেখুৱাই আছো এয়া চাওক এতিয়া মই এখন প্লেটত সজাই লওঁ ৱাও বহুত ধুনীয়া ধুনীয়া গোন্ধ আহিছে দেই এয়া আধা উলিয়াই লৈছোঁ এতিয়া মই টেষ্ট কৰি লওঁ কেনেকুৱা হৈছে আৰু এইখিনি ৰাখি থৈছোঁ এয়া চাওক এয়া চাওক চিলি চিকেন বনালোঁ আৰু অতি সহজতে আপোনালোকক মই দেখুৱাই দিছোঁ এতিয়া আপোনালোকে এনেকৈ বনাই খাই চাব এয়া আপোনালোকে দেখিলে চিলি চিকেন মই কেনেকৈ বনালোঁ আৰু একেবাৰে সহজ এইটো আপোনালোকে এনেকৈ বনাই খাই চাব আৰু মই এতিয়া এপিচ ট্ৰাই কৰিম নহয় জানো ঠিক আছে ইয়াতে মই থৈ দিছোঁ ৰ'ব এয়া গৰম গৰম হৈ আছে বিৰাট টেষ্টি হৈছে মুখত দিয়াৰ লগে লগে নহৰু আৰু আদা আৰু জালুকৰ গুড়ি টেষ্টটো পূৰা আহি গৈছে আৰু ৰ'ব নোৱাৰি আৰু ন ভাত খোৱা সময়ো হ'ল আপোনালোকে এনেকৈ তেন্তে বনাই খাই চাব যদি ভাল লাগে লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰি দিব পাৰিলে শ্বেয়াৰো কৰি দিব আৰু এনেকৈ নোৱাৰি আৰু দেই বহি শান্তিকৈ খাওঁগৈ তেন্তে এতিয়া মই বিদায় লৈছোঁ আপোনালোকৰ পৰা বাই বাই।